Kardom nili sami moromi pangchupi pini hilstan karbianglong thanji bang non biertang tonpen arjupon sinang. Silapather long ingnut aroso arta ningkan kebratli amethanga pranche en detsi ronga soratum chethanching wife pen karlitang arpom pipon lo bonta labangso kipi babang arpom okon saikia pu abangphu phur joksi cholang rem det laso along radatum thekdun long si okon saikia pu abangphu aphan nep ingnang si Silapather police ari deng pajer dun মানুয়ে ঘরৰ মানুহ বিলাকে পৰিয়ালে পেলাব পেলৰ পাছত হি মানে গাটৰ পৰা উঠাই বলে হি ভাবি আছিল মানে ফোনৰ খবৰ পোৱাত যে ডেমগাঁও বালিউতি নগৈ যাব ডেমগাঁও বালিউতি যে ছোৱালী এজনী সুইচাইড কৰি মৰিছিলে তাৰপৰা ৰাইজে পুলিচক খবৰ দিয়া নাছিলে নাছিলে যদিও তেখেতলোকে গাঁৱতে গাঁৱৰ ৰাইজে আহি নদীৰ পাৰত চাপৰিত মানে পুতি থৈছিলে পুতি থোৱাৰ পাছত এই অকণ শইকীয়া বুলি অকণ বৰুৱা ন শইকীয়া অকণ শইকীয়া বুলি মানুহ লোকজনে আহি গাঁতটোক আকৌ খান্দি ছোৱালীজনী বাহিৰলৈ উলিয়াই লগতে শুই আছিলে তাৰপৰা ৰাইজে দেখা পাই আমাক পুলিচলৈ খবৰ দিলে মানে অপকৰ্ম কৰি আছিলে অপকৰ্ম কৰি আছিলে এতিয়া কি কৰা যায় এতিয়াতো এটা ব্যৱস্থাটো মই ওপৰলা আৰক্ষীক জনাইছোঁ আৰু লাচৰাই হাকো পেনপিনিয়াৰ নিয়ান্তা লাচনচি লাংৰৈ পেৰাই হেৰাই কি কাবজা ফান চেকাই ফ ফান কিম্পু লাপেঞ্চি কাপ নাং বম লাং ফান কাছে থাবা নাম ইনুত আলং চিকা কেপ বাই ই হুম পেন কিংকা পাৰ ঠাঙা নাম চিকা ইং কয় লাপেন হাপু পাৰাই হাৰাই পুলতে হাপুৱা নাচি ৰংকে অংলাং লাপেন হা ইংলং পেন ডাক থয় আন নেম্পু কোৱে হানজাং চক আন্তা লাচোৱা লাংৰৈ পেঞ্চি চেকাই ফ ফান পেন আৰ্থাংচি চকী হলা আন ৱান বমলো কাৰ্বি আৰু ৰং লাপেন ৰেংমা ৰং আন্তা লাপু পাৰাই নাচি ৰংকে অংলাং লাচি ফংলাংচ আৰৈ চুদিং আথাক মাতে লাচো আলাং কাং বব আদিম আন পালেজি পুলতে তাৰাপুং লাংলকচ চামি লাংচ আন্তা লেংথৰলো লাচি কাছে লেঙাৰা ৰাতুম কি পুকে কাৰ্বি আং অট'নমাছ কাউঞ্চিল পেন দেলং নাং কিম্পিয়াচন্তে নীলি তুম নিং আৰং পিকজি লাচি কেদাম দাং ক আন আনিং কান পেন লোনে আজোৱানাৰ ল লাং থে লাং প্লেং আহুত স্কুল হস্পিটেল হিঠি কলাত কিদুন কেদাম আন্তা কিছুং কাছে টং পন্তা আফং আপাতাই দ অল পুতা নাং পাচি নিদুন নীলি পেন জয়সিং তেৰম হিলছ টাইম কাৰ্বি আংলং যোৱা বছৰ মানে কাউন্সিলত মই টেণ্ডাৰ মাৰিছোঁ আমি পাইছোঁ আমি চলাই আছোঁ আজি দলঙে বনাই নাই লাগে নেতা চাপৰলত আজি পাৰ লাং খেল লওঁতে নেতা পাৰ্গে মানে দিগদাৰ পিক আজি ৰিজ দ পিক আজি দলঙে বনাই লাভ নাহি পচিনে মেইন আছে এইটো একদিনত কেইজন মানুহ পাৰ কৰায় এইটো মেলেঙত
আপনার কোনটো গাঁৱৰ মানুহ হয় এটো আমাৰ বালিজান বালিজান টু এটো পুৰা ৰিমা এটো কব বহুত কথা কব নোৱাৰে ইমান হলেও ইমানটো কৈ দিছো আপোনাৰ কথা আপোনাৰ নাম জনাব আমাৰ নামটো খেন ৰিমা এইটো পাহাৰ যোৱাকেইটাও এইটোৱে আপডাউন কৰে নেকি আমাৰ বৰপং বৰলাংচ ৰিথিলাংচ এইবিলাক চব ইয়াতে পাৰ কৰে ইয়াতে বহুত কষ্ট পায় এইটোৰ পৰা এইটো সোনকালে এইটো দলংটো দি দিলে ভাল বুলি আপোনালোকক ধন্যবাদ কিবা কৰি ৰিকুৱেষ্ট কৰি আছোঁ আৰু এইটো নিশ্চয় তারাপুং ডিকয়িংটি স্কুল আহেম নন আন্তা তাংতে লাখাইং কর রাভ নীলিপ কনস্টুয়েন্সি কেপার লোয়াতোবার তারাপুং ইংটিয়া রং এস এস এ পেন কিপি আই স্কুল নিংকান কেবাক দলো কিকিমপন বন্তা ননান্তা বাংসো আই স্কুল আহেম কিকিম আবাংফু কার্লিটাং আরেং রেং মাসি বাংসো আই স্কুল আহেম কিকিমলো বনসিতা স্কুল আহেম কিকিম বমাহুত আলাংলি আরং চেওয়াই জুইলো লাপেনামাত কিমপন বাং আবিডেটলো লাবাংসো আই স্কুল আহেম কিকিম কেপাতাং জিয়াফান নীলিপ লোকেল এম এ সি উই ডি সি লাপেন ব্লক কেঠে কি ডিঙা তুমাফান পিনপুর আলো পিপন বমলো সিতা পিনিয়া পরান্তা থাংনাত আবেরতা আবে নন আন্তা লোকাচারলি আহিন পেন কিসুং জগুন এপিন লাং তারাপুং আরাত আও সমারাতুমকে হয় মালমসি বাংাহেম কে দুদুন পেনসি লোকাচারলি নাংলো লাসি প্রাবজিন পেন স্কুল আহেম কিকিম নাংপাতাং পিপ নাংপো পুসি দিকয় ইংটিয়া রং আরাতুম কাচুনিং রিপন
berta kelapuansi kangton iglo lang igom tame dometak me kurwang.